Hi friends, আজি আমি আমাৰ চকত আহিছো ঘগ্ৰাপাৰ পার্লার জুনু আৰু মই এতিয়া গৈ আছো পার্লার এখনত তাতে বুলে আমাৰ জুনু থ্রেডিং কৰিব এইখনে পার্লার মানে এটা ঘৰ হয় ভিতৰ ঘৰতে পার্লার আছে বাইদেউৰ পার্লারত সোমালোহি আৰু এইফালে চাওক বাইদেউৰ আৰু এটা ৰুম আছে ইয়াতে ইয়াতে ধুনীয়া সজোৱা আছে ইয়াতে ফটো শ্বুট কৰিব পাৰিব মেকআপ চেকআপ কৰি উঠি ফটো উঠিব পাৰিব ফটো ধুনীয়া ধুনীয়া ফটো ল'ব পাৰিব মেকআপো কৰে বাইদেউ তো ধুনীয়া লাগিছে ভাল লাগিছে আৰু এইখিনিতে হেয়াৰ কাট হেয়াৰ স্পা থ্রেডিং সকলোখিনি আৰু যি যি পার্লারত কৰিব পাৰে সেইবোৰ কৰে আৰু ইয়াৰ পৰা ওলাই গৈ আহি গলো এইফালে নতুন চাহ দোকান এখনত সোমাই আছো চাহ খাবলৈ যোনে মোবাইল চাই আছে চাহ আহি গ'ল কাপখনে মা কালাৰ নুদে কেক জুনৈ খাব আৰু চিঙৰা মই খাম আমাৰ ঘগ্ৰাপাৰ ষ্টেচন আমি এতিয়া ষ্টেচন পাৰ হৈ ওলাই আহিলোঁ কিবাকিবি ল'লোঁ বজাৰ এতিয়া ঘৰত যাম ই ৰিক্সাত আগলি দে আমাৰ ঘগ্ৰাপাৰ মইও দাং আমি ঘৰ আহি পালোঁ এতিয়া ঘৰ আহি পালোঁ এইখিনিয়ে বজাৰ আমাৰ